আপোনাকো কোৱাই ভাল হ'ব। সূৰ্যৰ মুখত আৰু সোপাদিটো কোনেও ৰাখিব নোৱাৰে। মই এই বিউটি ডেকা ঘৰৰ পৰা আহোঁ। বিউটি ডেকা ও কনকলতা মহিলা সমিতিৰ সম্পাদিকা যে, ও চন্দনপুৰৰ হিমুৰত জনপথত থকা যে, তোৰ গাঁৱত যদি 10 বিঘা জমিনে আছে, 3টা ভেজে আছে, তেতিয়াহ'লে তই এটা চুলি দাড়ি কাটি কি আছে হাই? এনে লেবেল ছুটা কথা আমাৰ আগত নকবি হাই। মোৰ ডিউটিক লাগি দেৰি হৈছে, সদায় ৰাতিপুৱা মোক এনেকৈ মালিচ কৰবি, বুজছা না নাই? মই এইবোৰ কি শুনিছো? কিবা শুনিলি? তুমি বোলে মাক কালি চৰ মাৰি দিলা। এ তেৰি কা, খঙত চৰ মাৰা নাই ও। ইমান ডাঙৰ দুঃসাহসিক কাম এটা কৰিবলৈ মানুহৰ এক্সট্ৰা এনাৰ্জি অকণমান লাগিব দিয়কচোন। পিং অকণমান দি লৈছিল কি জানি। এডালৰ সদায় সদায় জোঁট লাগবই। আজি ডিউটিক লাগি দেৰি হোৱা নাই, ৰ সময় আছে। আজি ৰাতিপুৱাই গাটো বিৰাট ভাল লাগি গেল দে। ই বৰ ভাল মালিচ কৰে আই, এডাৰাই সদায় সদায় মালিচ ল'ব লাগিব। মোক তই ৰ। ৱা, আজি একেবাৰে পুলিচী মেজাজত মতাদি মাতিলে যে কথাটো কি? অ মাতিম আই। ঐ তই বোলে ৰাম ঠাকুৰক দম দিছা হাই? ৰাম ঠাকুৰ? কোন ৰাম ঠাকুৰ? অ হোৱাটো লক্ষণ ঠাকুৰ। অ লক্ষণ ঠাকুৰ, তই বোলে তাক 10 দিনৰ ভিতৰত ঘৰ খালী কৰিব দিছা? দিছোতো। তোৰ ইমান পাৱাৰ? অ পাৱাৰ আছে। সকলোৱে আন ষ্টেণ্ডাৰ্ড কাম সহ্য কৰিব পাৰে, মই নোৱাৰো নহয়। মই এম জিৰ হয়। এই এম জি মানে কি আই? মধ্য গৰু মৰা, জোৰটো নহয়। এই এডাল দেখা পাইছা, পিঠি একদম ফালি ডবৰা ডবৰি কৰি দিম। এই তই কোন নাই? হু ভাড়া ঘৰ খালী কৰিবাক লাগি ক। আৰে মই কোন চিনি পোৱা নাই, বাৰ ভায়েক আকৌ। থৈ দিয়ে তোৰ বাহিৰৰ ভায়াক। শুন, আকৌ দাই ভাড়া দিছি, তই মাজত নামেটপি। লক্ষণ ঠাকুৰ ইয়াতে দেখব, মন গেলি তই ঘৰ এৰি গুচি যাবি, আণ্ডাৰষ্টেণ্ডিং? আৰে এটা সাধাৰণ নাপিতৰ কাৰণে আপোনাৰ ইমান দৰদ? তাকো অনা অসমীয়া, আপোনালোকৰ নিচিনা মানুহৰ কাৰণে আজি দেশখন ৰখাতলে গ'ল। এই তই কিমানো খেদবি, তই হে উল্টা খেদা খাবি। শুন, ই সদায় মোক মালিচ কৰা দায়িত্ব লৈছি। লক্ষণক যদি তই দম দিয়া বুলি মই গম পাওঁ নহয়, থানাত নি এনেকুৱা এণ্টি কৰি পেলাই এনাই ধাৰা লগাই দিম, তই জিন্দেগী থানাৰ পৰা ওলবা নোৱাৰবি, আৰু বাইৰেও তোক বচাব নোৱাৰিব, বুজি পালি? এ হ'ব যাওক। নাই নাই, ঘটনাটো ইমান সৰু হৈ থকা নাই, মোৰ প্ৰেষ্টিজৰ কথা আহি পৰিছে। এটা সাধাৰণ নাপিতৰ ওচৰত এই কটনিয়ান এই দীপক সৰু হ'ব নহ'ব? নাজানে আমাৰ এওঁ কেছ নিদিলেও পুলিচে নিজে বনাই পেলাই এটা কেছ দি দিব, বাছ তাৰপিছত ওলাই যাবৰ কাৰণে ৰিকুৱেষ্ট কৰি থাকক। মান ইজ্জতটো যাবই, লগতে টকা পইচাও একালমান যাবই। আকৌ বা কাণত কি খিলা মাৰিবলগীয়া শব্দ প্ৰসৱ কৰে ক'বতো নোৱাৰি। সেইবাবেই কৈছোঁ, বাহিৰে বাহিৰে খবৰ এটা ল'ব পৰা হ'লে ভাল আছিল, এওঁ ফোনটো ধৰা নাই নহয়। সুধিবলৈ ভয় লাগে নহয়, জাঙুৰ খাই উঠে কি জানি। তাকে কি কৰা যায়, কি কৰা যায়। বুজিবলৈ চেষ্টা নকৰে কিয়, মই কাকতীয়নীক ইচ্ছা কৰি মাৰা নাই নহয়। কথা নকবি, তোৰ কথা টাউনত চবে জানে, টিভি বাতৰি কাকত চবে খবৰ পাইছে। মাথা গৰম কৰিছে কিয়, নিজৰ কথা চিন্তা কৰ।
মাইকের গাত হাত দিব আর মই মনে মনে চাই থাকিম তক মই হুদাই নেরং কি করিম চাই থাক অরি বড়া দেউ এই ব্রহ্মণীয়ে যে কই গল কথা বিলাক হসা গয়ে করিব নেকি এ বাদ দিওক হে নাগিনিয়ে লড়া পালে নগাই জাল খালে এইবুর মানুহ তেনে কুয়ায় বর্মক ফোনতা কই দিম সব ঠিক হয়ে যাব ও এটা কাম করকছন কলিতালে ফোনতা করকছন কিবা এটা খবর লবলে পারে কি জানি ঠিক কইছে এই কথাটোই মোর মাথার পর উলুয়া নাছিল রব তেরি ডিউটির সময় কোনে ফোন করল কাকতিদা দেখুন হ্যালো কাকতিদা ও মই থানাত নাই অই রাস্তাত ডিউটি করে আছো কি বাইদর কি হলা কেস দিছি অরে আপনি মারছি নাকি ও কাকতিদা এটা কিন্তু বিরাট ডাঙার কেস হব দক ও এটা বোমার পাঁচ ছয়টা মানুহ মরাত যিমান ডাঙার কেস হবে তো তাতকে ডাঙার কেস হব অ হয় হয় অ ঠিক আছে দক মই থানাত যাই আছো অ মই খবর করে আছো আপনি আকো চিন্তা করবেন লাগে অ ঠিক আছে রাখছো দক সে বড় বয়া কথা হল নয় ইমান দিন ভাড়া ঘরত থাকলো কাকুতিদা আর বাইদেউটো আগদিনও এনে অহা নাছিল আজি হঠাৎ কি হলা সচাই কেস দিছে নেকি যাও মই খবর এটা করে আহাতো ভাল হব সচাকৈ যদি কেসটো দিছি নহয় পাঁচ ছয় মাহ জামিনেই নাপব বৰ ডাঙৰ ঘটনা হব মই খবৰ এটা কৰি আহি ভাল হব কোনেও মোৰ কথাটো গুৰুত্ব দিয়া নাই যে এটা সাধাৰণ নাপিতৰ ওচৰত মই সৰু হ'ম নহ'ব ঐ এলজিতা দম দিলেই নহ'ব নহয় ড্ৰেছযোৰ খুলি দম দিয়ক তেতিয়া দেখুৱাই দিম নহয় মই সেই ড্ৰেছযোৰ পিন্ধি কোনে কি কৰিব পাৰে মই জানো নহয় এবাৰ সেইযোৰ পিন্ধি গোটেই দুনিয়াখন ঘুগুলা কৰি থৈছোঁ অৱশ্যে ড্ৰেছযোৰ পিন্ধিলে কিন্তু মেকুৰীও বাঘ হৈ যায় পিছে নাপিতটোক কি কৰা যাব অ নবয়ে ফোন কৰিছেচোন ঐ নব ক হে ভনীয়ৰ খবৰটো পাইছোঁ 27 তাৰিখে ন পিছে যাব পাৰিম নে নোৱাৰিম বা এই ইয়ালৈ অহাৰ পৰা গাঁৱলৈ যোৱাই নাই নহয় যাবলৈ মন এটা গৈ আছে হে অ' পিছে তোৰ লাইফটো ক্লিয়াৰ হৈ গ'ল আমাৰ দেৱাৰ নিচিনা হে শুনচোন এই কলেজৰ এজনীচোন পতাই ল'ব পাওঁ অ' পলোৱা নানিবি কিন্তু দেই ফূৰ্তি কৰিব লাগিব অ এই হ'ব দে পাৰিলে যাম আৰু ন অ' নগাহঁতক কবি মই খবৰ লৈছোঁ বুলি দেই অ' ঠিক আছে দে ৰাখ অ বিয়াখনলৈ যাব পৰা হ'লে ভাল আছিলে গ'লেও বহুত খৰচ নহয় গুৱাহাটীৰ পৰা যাম মোৰ ৰেপুটেশ্যনৰ কথা এটা আছে খৰচ নকৰিলেও বেয়া লাগিব কি কৰা যায় এই বাৰে বাৰে নাপিতৰ কেছটোৱে মাইণ্ডত বৰ বেয়াকৈ ষ্ট্ৰাইক কৰি আছে দেই কি কৰা যায় এই নাপিতটোক এটা কাম কৰোঁ মুণ্ডাকে কথাটো কওঁ অলপ জেকাই দিওঁ দাদাই চব চাফা কৰি পেলাব সেইটোৱে ঠিক হ'ব কওকচোন কি হ'ল এ হেৰি মানে থানাত কেছ টেছ কিবা দিছে নেকি মাইকী মানুহে অ দিছে দিছে তাৰমানে তই কিমিনেল এ মই নহয় এখেত এখেত কি কথা কয় হে মই বলৎকাৰী নহয় তাৰমানে তহঁত দুইটা কিমিনেল এ ভগৱান সেইবোৰ একো নহয় হে বেলেগ কিবা কেছ আছে নেকি আপোনাৰ হাতত ৰেপ কেছ এটা কথা মই জানো আৰু নাজানো এইটো কেছ নহয় তাৰমানে হ'ব ঠিক আছে আহিছোঁ ঠিক আছে যাওঁ মোৰ ডিউটি চলি আছে অৰি বৰা দেউ শুনিলে চিধাই বলৎকাৰী বনাই পেলাইছিল পুলিচে বুজিছে এই ভগৱানৰ নিচিনা মানুহক যিকোনো বনাই দিব পাৰে হে হয় হে তাকেইটো শুনি এই গাটো একেবাৰে চেঁচা লাগি গ'ল আচ্ছা হেৰি নহয় এই কলিতা থানাৰ ভিতৰলৈ যোৱা ইমান সময় হ'ল এতিয়ালৈকে একো খা খবৰ নাই যে বাৰু কাকতি কাকতনীয়ে বাৰু সঁচাকৈয়ে কেছ দিলে নেকি বিউটি ডেকাই উঠাই দিলে চাগে মহিলা সমিতিবোৰ তেনেকুৱাহে কেছলৈ বাট চাই থাকে এৰা গাটো বেজবেজাই গৈছে হে ভগৱান ৰক্ষা কৰিবা গালৰ লক খুলিবলৈ গৈ মোৰ আজি এই অৱস্থা তাতকৈ গোটেই জীৱন হা কৰি থাকিব দিয়া হ'লে ভাল আছিল ঐ কাকতি আমাৰ এওঁৰ যদি কেতিয়াবা তেনেকুৱা হয় মই কেতিয়াও ওচৰলৈ নাযাওঁ গোটেই জীৱন তেনেকৈয়ে থাকিবলৈ দিম কাণখনে ৰেহাই পালেহেঁতেন ঐ কাকতিদা ঐ মই তদন্ত চলালোঁ এই তদন্ত চলাই কি পালে সেইটো কওক মানে আশান্তি বোল নহয়তো অফিচাৰো বহুত কাৰ হতত পচি মই তদন্ত ভালকৈ চলাব লাগিব চি বি আই অফিচাৰ ওলাইছে তদন্ত চলাব কি পালি সেইটো কওক অঁ
ইটাক লাগি হানা হান কেস পড়া নাই এটা রেপ কেস এটা রবারি কেস আর তিনটা আপিজুক কেস এই কেটা কেস তো বাইদেউ দিয়া নাই ও বরাদেউ রক্ষা বুঝছে অলপ বাঁচিছু এতিয়ালৈকে কেস দিয়া নাই হে রিকুলটা বেলেগ থানাত দিছে নেকি এ নাই নাই বেলেগ থানাত দিব নরে লোকেল থানাত দিবা লাগবো ও বরাদেউ এ যাওঁ বলো পিছত যি হয় দেখা যাব এৰা বলো যাবনে এতিয়া হে নাই নাই আপোনালোক যাই থাকক এটা টকা থাকা কেস পাইছো হে কিবা কৈ যদি মিলাব পাৰো গধূলা হ'ব যা আপোনালোক যাই থাকক নহয় অ খবৰ নৰখা নহয় কিন্তু এই কিছুদিনৰ পৰা মানে একদম সময় নাই কৈছো নহয় বিজি মেন কিন্তু দেউতাই হয় যাতা মানুহক ঘৰ দিয়ে যাৰ কাৰণে আমাৰ ঘৰখনৰ ষ্টেণ্ডাৰ্ডটো নাইকিয়া হয় একজেক্টলি মই সেইটোকে ক'বলৈ আহিছিলোঁ অ' দা আপোনাৰ আৰু মোৰ মনটো ইমান মিলে নহয় আচ্ছা দাদা আমাৰ ভাড়া ঘৰত ৰ'বা কি আমাৰ ভাড়া ঘৰ আমাৰ মানে তোমাৰ ভাড়া ঘৰ কেতিয়াৰ পৰা হ'ল সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগী নুডলছ ছেভেন আপ হাম তো হে লাইক দিছ হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ বাক ওলাই যোৱা দেখিছিলোঁ মালিক খুৰাটো চাগে ওলাই গৈছে দাদা ঘৰতে থাকিব লাগে অ দা দাদা অ দা অ ঘৰ আছেনে অ দা দাদা গৈছোঁ গৈছোঁ কিয় ইমান চিঞৰি আছা কিয় কিয় আচ্ছা তুমি আহিলা যে মানে তোমাৰ মৰমৰ বাহিৰা নাই দেই ঘৰত ওলাই গৈছে অহাই নাই ঘূৰি বাক ওলাই যোৱা দেখিছিলোঁ মই আচলতে আপোনাকে বিচাৰি আহিছিলোঁ মোক মই একদম সময় দিব নোৱাৰিম বুজিছা মানে একদম সময় নাই ৱৰ্ল্ডত যেনেকে কিছুমান হিৰোৰ নাম আছে যেনে ধৰা ছুপাৰমেন স্পাইডাৰমেন এক্সমেন ময়ো এটা ওলাল নহয় বিজি মেন একদম বিজি সংগঠনৰ কামত মানে ঘূৰি ঘূৰি মোৰ ভাগৰ লাগি গৈছে বুজিছা সেইবাবেতো মই আহিছো আপোনাৰ এই জন্মভূমিৰ প্ৰতি যে এটা মাৰাত্মক মৰম আছে সেইটো মই জানো জয় অসম দা জয় অসম জয় অসম আচ্ছা মই তোমাক কেনেদৰে সহায় কৰিব পাৰোঁ মানে এনি ছ'চিয়েল প্ৰব্লেম অ' দা এই মালিক খুৰাই যে যিটি মানুহক ঘৰ ভাড়া দিছে আপুনি খবৰ ৰাখেনে নাই মই যিটো মন কৰিছোঁ আপুনি খবৰ নাৰাখে চাগে নহয় অ' খবৰ নৰখা নহয় কিন্তু এই কিছুদিনৰ পৰা মানে একদম সময় নাই কৈছোঁ নহয় বিজি মেন কিন্তু দেউতাই হয় যাতা মানুহক ঘৰ দিয়ে যাৰ কাৰণে আমাৰ ঘৰখনৰ ষ্টেণ্ডাৰ্ডটো নাইকিয়া হয় একজেক্টলি মই সেইটোকে ক'বলৈ আহিছিলোঁ অ' দা আপোনাৰ আৰু মোৰ মনটো ইমান মিলে নহয় আচ্ছা দাদা আমাৰ ভাড়া ঘৰত ৰ'বা কি আমাৰ ভাড়া ঘৰ আমাৰ মানে তোমাৰ ভাড়া ঘৰ কেতিয়াৰ পৰা হ'ল অহা বেছি দিন হোৱা নাই যিমানৰ মানুহ সিমানত থকাটোৱে ভাল দেই এইটো মোৰ ভাড়া ঘৰ ট্ৰিপ অফ জিভা হৈ গ'ল দাদা বেয়া নাপাব অ' দাদা ভাড়া ঘৰত যে নাপিত এটা আহিছে আপুনি জানেনে নাই হা নাপিত নাজানো নহয় কেতিয়া আহিলে অ' তিনি চাৰিদিনমান হ'লে মালিক খুৰাক কথাটো ক'লোঁ মালিক খুৰাই কিবা কামৰ সন্মানৰ কথা ক'লে কিবা লেবাৰ ডিগ্ৰীৰ কথা ক'লে মই কিবা ধৰিবই নোৱাৰিলোঁ মানে দেউতাৰ পৰা উপায় নাই বুজিছা এতিয়া কাক ভাড়া দিয়া মানে ক'বই নোৱাৰি তেওঁৰ কাৰণে মানে গোটেই ভাড়া ঘৰখনৰ ষ্টেণ্ডাৰ্ডটো নাইকিয়া হৈছে অ' সেইটো উলিয়াই আনিলে কিয় কাক দেউতা নহয় নাপিতটো মই এটা দম দিছোঁ কি হৈছে হ'ব যি কৰিব লাগে এইখন ঘৰৰ কাৰণে চিন্তা মই কৰিম আছোঁ এইখন ঘৰৰ ল'ৰাটো এতিয়া তুমি যাব পাৰা নহয় মানে দাদা যৌ মানে দাদা জয়া অসম উই বেলেগ বস্তু দেই এতিয়া চিনি দিব লাগিছিল ক'ৰবাত হয় চিনি হে তেৰিকা এটা কাম কৰোঁ চেনি নিদিয়াকৈ খাওঁ চেনি দি খালে চুগাৰ হয় বুলি ধৰিলোঁ চাওঁ গুচক মই বাকী দিছোঁ অ' তুমি ক'লৈ গৈছিলা মই গোটেইখন বিচাৰি আছোঁ গৈছিলোঁ আৰু এফালে যে দিনটো চাগে আজি ভাত খোৱা নহ'লেই নহয় ভাত খোৱা নহ'ল মানে খোৱা নহ'ল আৰু তোমাক বিচাৰি ফুৰোঁতে ক'ত খালোঁ তুমিও চাগে একো খোৱা নাই মই চাহ তাহ বহুত কিবা কিবি খালোঁ মুনি বা কিবা খালে নাই জানো আপুনি চাহকাপ খাই লওক মই ল'ৰালৰিকে কিবা এটা বনাওঁ নালাগে দিয়া তুমিও ভাগৰি জগৰি আহিছা অকণমান ৰেষ্ট লোৱাগৈ যোৱা নালাগে হ'ব মই দিনটো বহিয়ে কটালোঁ পাৰিম আপুনি চাহকাপ খাই লওক মুনেও চাহ একাপ খালেহেঁতেন নেকি খাব পাৰে সিও দিনটো কি খালে খবৰেই লোৱা নাই আজিতো অফিচলৈ যোৱা নহ'ল চাগে হ'ব দিয়া এদিন নগ'লে একো নহয় বৰা জাতীয় মানুহে দেখোন দিনৰ পিছত দিন অফিচেই নাযায় নহ'লে থাক দিয়া ৰাতি ভাতকে খাম
নালাগে, খিচিৰি কেইটামানকে বনাও, মোৰো খাবলৈ মন গৈছে। হয় নেকি? বনোৱা তেতিয়াহ'লে, কিবা এটা সহায় কৰি দিব পাৰিলে ভাল আছিল। আলু কাটি দিওঁ। এ নালাগে, চাহ কাপ লওক আৰু যাওক ইয়াৰ পৰা। এই বিলাহীকেইটা বইল কৰি লৈ টক বনাবা, খিচিৰিৰ লগত খাই ভাল লাগে। अरे कौन है? अरे खुई आसु, दरवाजा नहीं खुलिब, फजर तहिब। अरे रजा खोल। अरे किमान कैसु ना नहीं खुलिब, का काम आसे फजर में आई हो? ए खुलिबी ने दरवाजा भांगिम, खुल। अरे दम ना दिबो, पुलिस बाबू के कहि दीम। सो का परेशानी है? बस ते दम खर खर चक्र से बातिबो। ए बिहारी, ए फला, अरे हमार भी एक तो नाम आसे। ए रजा खुल सना। ए अरे का है, दरवाजा भांग देगा का? अरे का परेशानी है? अरे कौन है इतना रात? মাত বাপেরক মাত, তো কোন পুলিশ বাপেরক মাত মাত মই উসাম এটা মালিক লগত কথা বৈ যাই তো কম্পেশন এই মালিক আপ ভি মালিক আছে আরে আরে বাবা ইস ঘর কে কত মালিক হ্যায় আরে আপনি ভি মালিকর সালা আছে সালা না হয় লড়া হয় মই এখন ঘরর মালিকর পুটেক মালিক কলার কা আরে মালিক কলার কা আপকো তো মালুমই নেই তো কা মালিক কা জওয়ান লড়কা ভি হ্যায় हे बाबूआ, डीएनए टेस्ट करवाई हो का? रिपोर्ट लाई हो? हाँ, मालिक का लड़का। अरे सच में लड़का या मुंह वाला लड़का? मुंह वाला लड़का? अरे खेतु की वस्तु? अरे मालिक का मुंह वाला भाई है, तो मुंह वाला लड़का भी हम ना। सिर्फ कहने के लिए हाँ? हाँ, तार माने मैं ऊपर पर टपकी पड़ी लूँ। कोठा को बोले ना पली यारो। होन, कल राती पुआर भीतर यार पर नहीं किया हो जाबी। मालिक बाबू, अरे गलती हो गई, माफ कर दी बोला। अरे मुझे तो पता ही नहीं था कि आप मालिक का लड़का है। कम पाली ना है? है तो एक कथा, माफ साफ ना है। कालीलो राती पुआ मोनोट रखे नहोले टूरे केसीलो मौई टूर की काटी दीम कुनु किंतु ठीक ना है। अरे अरे का गलती हो गई? अरे मालिक को पहचान ही बना पारी लू। अरे सचमुच घर खाली करना होगा क्या? अरे मैं तो बर्बाद हो गया, अरे लूट गए हम। अरे मालिक, अरे मालिक, अरे मालिक, मालिक, मालिक। हे राती पुआ हुई उठी खुती लुटा लोए खुती लुटा लोए पानीर बाबे लाइन पातू हरी हरी कोई हरी हरी कोई बाथरूम जाओ बोले तावेल साबुन लोई तातो देखुन मानु आसे जूम बाथी रोई कीजे भाई दीगदारी काम करू पे सरकारी देरी कोई ऑफिस सुमाई खाओ बसर गाली आग बढ़ाले अमूल द टेस्ट ऑफ इंडिया एयरटेल इंडिया फास्टेस्ट नेटवर्क गर्मी को करो सिंफोनी लिवर अपनो लिभरक खदाय देखा करी रखे वेस्मॉल हिमालय स्पार्कलिंग व्हाइट फ्रेजेल फी वॉश कैंडी डस्टिंग पाउडर गुड नाइट एडवांस एक्टिव प्लस सेवलोनर सुरक्षा एटा नूतन हैंड वॉशर होइते अन्नपूर्णा घी इज गुड हॉर्लिक्स मैगी नूडल्स 7 अप हम तो है लाइक दिस हायर एसी आरो इंडिका इजी हेयर कलर